লক্ষীমীৰ উপচি থকা লখিমপুৰ জিলাৰ লখিমপুৰ তাৰকা গৃহলৈ আপোনালোকক সাদৰে আদৰণি জনাইছো। অনন্ত কোটি ব্ৰহ্মাণ্ডৰ অজনা ৰহস্যৰ নিৰলগ গৱেষণা প্ৰকৃত কাহিনীৰে সমৃদ্ধ এই তাৰকা গৃহ শেহতীয়াকৈ জেমছ ৱেব টেলিস্কোপে মানৱ সমাজলৈ আনি দিছে আমাৰ কল্পনাৰো অগোচৰ বহু তথ্য। কোটি কোটি আলোকবৰ্ষৰ দূৰৈত থকা তাৰকা ৰাজ্যৰ চমৎকাৰ আলোকচিত্ৰই এহাতে বিজ্ঞানী মহলক উৎফুল্লিত কৰি তোলাৰ লগতে আনহাতে এই টেলিস্কোপে এপাত এপাতকৈ খুলি আছে মহাকাশৰ ৰুদ্ধ প্ৰকাশ। তেনে প্ৰেক্ষাপটতে আমাৰ মাজত নগৈ প্ৰৱেশ কৰিছে লখিমপুৰ তাৰকা গৃহই। আপোনালোকক পুনৰবাৰ আদৰণি জনাই আৰম্ভ কৰিবলৈ লৈছোঁ। নিশ্চয় ভাল। আজি হৈছে 4 তাৰিখ বুধবাৰ আৰু এতিয়া ৰাতিপুৱা 11টা বাজিছে। ব্লগটো ষ্টাৰ্ট কৰিছোঁ। আজি যাবলৈ আছে এইফালে থামনে লিখি গম পাইছে চাগে কেনে যাম। আৰু এইফালে আছে চেমিম আৰু বেটা আৰু ৰুকি গ'ল চাইডৰ ভিডিঅ'টো শিকলৈকে। এয়া আমি আহি আছোঁ হাইৱে হৈ আৰু ইয়াৰ কাষতে মানে হাইৱে কাষতে এখন আছে নকাৰী হাইস্কুল। নকাৰী হাইস্কুলৰ এই কাষৰ ৰাস্তাটোদি মোৰ চাইডেদি এনেকৈ সোমাই গৈ আপোনাৰ মৰিমীয়া পাম। মৰিমীয়া যোনটো চাৰিআলি আছে, চাৰিআলি নহয় তিনিআলি, সেই তিনিআলিটো পামগৈ আৰু এই ইয়াৰ পৰা লৈ চাওক তিনিআলিটো। তিনিআলিটো দি সোঁচাইদি সোমাই গ'লে আমি পাই যাম তাৰকা গৃহ। আমি আহিছোঁ তাৰকা গৃহলৈ বুলি। ইয়াৰ চেমিমে কৰি আছে কেমেৰা, বেটা আৰু ৰখি গ'ল আগত। সিহঁতি টিকেট লৈছেগৈ আৰু মানুহ বহুত হৈছে যে সেইকাৰণে সিহঁতি আগত যাবলগীয়া হ'ল। এয়া মই অকণমান শ্ল' কৰি দেখাই দিছোঁ চাওক তাৰকা গৃহলৈ বুলি লিখা আছে। এয়া দেখিছেনে তাৰকা গৃহ লিখা আছে আৰু এইটো ৰাস্তাতে এয়া সোমাই গ'লে আৰু আমি পাই যাম। এয়া আমি আহি পাই গ'লোহি তাৰকা গৃহ। বাউণ্ডেৰীটো দেখিছেনে ইমান ডাঙৰ। এয়া দেখিছে গাড়ী চাড়ী বহুত ৰখাই থোৱা আছে আৰু ইয়াতে মই স্কুটিখন ৰখাই লওঁ আৰু ব'লক তেতিয়াহ'লে। এয়া আমি আহি পাই গ'লোহি তাৰকা গৃহ চাবলৈ আৰু আপোনালোকেও আহিব ইয়ালৈ। এয়া চাওক গেটখন, এয়া লখিমপুৰ ছায়েন্স চেণ্টাৰ এণ্ড প্লেনেটেৰিয়াম। এয়া বেটা গৈ আছে আগত আইডেণ্টি কাৰ্ড লৈ। ষ্টুডেণ্টৰ কাৰণে আইডেণ্টি কাৰ্ড লাগে আৰু আপোনাৰ এয়া চাওক এটা এইটো ইনফৰ্মেশ্যন ভিডিঅ' হয়। আপোনালোকক সকলোবোৰ দেখাম ক'ত টিকেট হয়, কিমান টকাৰ হয়, কিমানৰ পৰা কিমান সময়লৈকে আপোনালোকে অসমীয়া হিন্দী ইংৰাজী কেনেকৈ চাব পাৰিব সকলো দেখাম। এয়া চাওক আমাৰ লখিমপুৰতে ইমান ধুনীয়া এটা তাৰকা গৃহ হৈছে। আপোনালোকে আহিব ইয়াত চাব, ভাল লাগিব। বহুত বছৰৰ আগতে গৈছিলোঁ গুৱাহাটীত চাবলৈ আৰু এতিয়া লখিমপুৰতে আছে আৰু চবেই চাব। আৰু এয়া চাওক বাউণ্ডেৰীটো এবাৰ দেখাই দিছোঁ আৰু ব'লক টিকেটৰ কাৰণে গৈ আছোঁ এইটো চাইডে। এইটো সোঁ চাইডটোৱেদি যাব লাগিব টিকেটৰ কাৰণে। ব'লক তেতিয়াহ'লে গৈ থাকোঁ টিকেট ল'বলৈ কাৰণে। ইমান ধুনীয়া দেখিছেনে পৰিৱেশটো, বহুত ধুনীয়াকৈ ৰাখিছে তেওঁলোকে। ফুল চুল দেখিছেনে, ফুল কেঁচা ফুল বহুত ধুনীয়াকৈ আছে আৰু এনেকৈ সজাই থৈছে তেওঁলোকে। আৰু এয়া চাওক ভিতৰলৈ সোমাই গৈছোঁ আৰু এইফালে টিকেট কাউণ্টাৰ আছে। এইফালে টিকেটৰ মূল্য লিখা আছে প্ৰতি ব্যক্তি আপোনাৰ 2D হ'লে 40 টকা, 3D হ'লে 50 টকা, ছাত্ৰ ছাত্ৰীৰ বাবে 2D হ'লে 20 টকা আৰু 3D হ'লে 30 টকা। আপুনি 3D চাব, ছাত্ৰ ছাত্ৰী 30 টকাত চাব পাৰিব। আৰু এইফালে সময় হৈছে আপোনাৰ ৰাতিপুৱা 11 বজাত অসমীয়া হয়, 12:30 বজাত ইংৰাজী আৰু আপোনাৰ আবেলি হ'লে অসমীয়া, আবেলি 2 বজাত অসমীয়া হয়। এয়া দেখিছেনে সময়বোৰ। আৰু ইয়াত তেওঁলোকৰ কণ্টেক্ট নাম্বাৰ দিয়া আছে দেখিছেনে, তেওঁলোকক কণ্টেক্ট কৰিব নি আপোনালোকে বুকিং কৰিব পাৰিব ঘৰত থাকি। কিন্তু মিছাকৈ বুকিং নকৰিব যাতে আহিব নোৱাৰে, পাছত চাব কেতিয়াবা। কিন্তু ষ্টুডেণ্টবোৰ আহি আছে আৰু যদি আপুনি মিছাতে বুকিং কৰি থয় তেতিয়া আকৌ ষ্টুডেণ্টবোৰ থাকি যাব, সেইকাৰণে মিছাতে বুকিং নকৰিব। যদিহে আহে তেতিয়াহে বুকিং কৰি আহিব, ফোন কৰিব আপোনালোকে। আৰু আপোনাৰ সোমবাৰে বন্ধ থাকিব। এয়া দেখিছে আমি আহি পাই গ'লোহি তাৰকা গৃহ। আপোনাক সকলো দেখাই দিলোঁ। এতিয়ালৈকে ষ্টাৰ্ট হোৱা নাই চাইবাৰটা শ্ব', আমি এতিয়া চাম আৰু চাইবাৰটাত আছে। আপোনালোকে আহিব ইয়ালৈ। এই স্কুলৰ ল'ৰা ছোৱালী দেখিছেনে, এই প্ৰায় স্কুলৰ ল'ৰা ছোৱালী ভৰ্তি আছে। আম এটা লৈ আহিছে আইডেণ্টি কাৰ্ড। ব'লক ষ্টাৰ্ট হৈ গ'ল তেতিয়াহ'লে যাওঁ।
চাওক ষ্টাৰ্ট হ'ব আৰু আমি ইয়াত বহি আছোঁ। ভাল লাগিছেনে বেটা? যা চেমিন ভাল লাগিছেনে? মেইন বস্তুটো ওপৰত ওলাব ৰ'ব আপোনাক দেখাই দিছোঁ কিমান চিট কেপাচিটি আছে আৰু কি কি আমাক এতিয়া দিব পিন্ধিবলৈ এবাৰ চাই লওক। সেইবিলাক দেখাই আছে আপোনাক এয়া দিছেনে চশমা থৈ দিছে থ্ৰি ডি চশমা হয় যোনবোৰ বাহিৰৰ পৰা আহিছে আমাৰ যোনটো এতিয়া শ্ব' দেখাব সেই শ্ব'ত আমাক পিন্ধিবলৈ দিব। এই চশমাখন পিন্ধি ল'লেহে আপোনাৰ ভাল লাগিব। আৰু এইফালে ষ্টুডেণ্ট আহি গ'ল এয়া চাওক তেওঁলোকৰ মিছতি লৈ আহিছে ষ্টুডেণ্টবোৰ আৰু আপোনালোকে আহিব এনেকৈ তেওঁ আপোনালোকৰ ষ্টুডেণ্ট লৈ আহিব পাৰিব আপোনাৰ পৰিয়ালটো আহিব পাৰিব আপোনাৰ ল'ৰা ছোৱালী লৈ আহিব তেতিয়া ইয়াত মানে সকলো পৰিয়ালে মিলি আপোনালোকে চাব পাৰিব আপুনি চিনেমা চালত যোৱাতকৈ হলত আৰু এনেকৈ তাৰকাগৃহ চাবলৈ আহিব। চাওক ইয়াৰ পৰা আপুনি বহুত কথা শিকিব পাৰিব ল'ৰা ছোৱালীয়ে শিকিব পাৰিব বহুত নজনা কথা আপোনালোকে জানিব পাৰিব। ইয়াৰ আপোনাৰ ছিট কেপাচিটি আছে 52টা আৰু ইয়াত ধুনীয়াকৈ তেওঁলোকে বহি লৈছে আৰু এইফালে চাওক ওপৰ স্ক্ৰীণখন এবাৰ আপোনালোকক দেখাই দিছোঁ ইমান ধুনীয়া লাগিছে দেখিছেনে স্ক্ৰীণখন চশমা চশমা পিন্ধি ল'ব এতিয়া পুৰা হুলস্থুল হৈ আছে চশমা পিন্ধি আছে কি দি দিয়া এইফালে চশমাখন পিন্ধি চশমা পিন্ধি পিন্ধি আৰু ষ্টাৰ্ট হোৱা নাই বাৰু চাওঁ চশমাখন চাওঁ এনেকৈ পিন্ধি ল'লোঁ তাৰপৰা চাই যাম আৰু আপোনালোকে এতিয়া দেখাব নোৱাৰিম আৰু অকণমান দেৰি কাৰণে আজিৰ পৰা স্কুলৰ ল'ৰা ছোৱালী আছে দেই চব স্কুলৰ ষ্টুডেণ্ট আমিও লৈ আহিছোঁ ষ্টুডেণ্ট দুগৰাকী ষ্টুডেণ্ট ঠিক আছে এয়া শ্ব' ষ্টাৰ্ট হৈ গ'ল বোলক চাই যাওঁ প্ৰথমতে অকণ এণ্টাৰটেইনমেণ্ট কৰে ভাল লাগে আৰু ল'ৰা ছোৱালীবোৰ বহুত ভাল পায় আৰু মোৰো ভাল লাগিছে আপোনালোকেও ভাল পাব আহিব ইয়ালৈ বোলক চাই যাওঁ তেতিয়াহ'লে হৈ যোৱাৰ পাছতে আপোনাৰ একদম তাৰকাগৃহৰ মানে গোটেই মানে তৰামণ্ডলৰ যিমানখিনি আছে আৰু কথা বহুত ধুনীয়াকৈ অসমীয়াত আমাৰ বুজাইছে। আমাৰ চাৰে বাৰটা শ্ব'টো আছিলে ইংলিছৰ কিন্তু আমাৰ লগত ষ্টুডেণ্টখিনি থকাৰ কাৰণে আমি অসমীয়াত চাব পালোঁ আৰু শুনিবলৈও পালোঁ।
সেইকাৰণে ভাল লাগিলে আৰু বেটাহঁতে বুজি পালোঁ ধুনীয়াকৈ। আৰু দেখিছেনে ইমান ধুনীয়াকৈ দেখা যায় 3D আপোনাৰ এনেকৈ মোবাইলত দেখুৱাৰ কাৰণে অকণমান মানে বেলেগ আহিছে, কিন্তু আপোনাৰ চশমা দি চালে আৰু বেলেগ আহে। এইটো মানে মুখৰ আগত একদম খাই দিম যেন কৰে। ভাল লাগিলে চাই চায়েন্সৰ চব আৰু দেখলা ষ্টুডেণ্ট ভৰ্তি হৈছে ভাল লাগিলে, বহুত বেছি ভাল লাগিলে, ইয়াত নাখাওঁ আৰু খুব বেছি ভাল লাগিলে। অ ৰ'দ ভাল লাগিলে, ভাল লাগিলে দেখা, বহুত ধুনীয়া লাগিছে, আৰু ল'ৰা ছোৱালীৰ কাৰণে বহুত ভাল হয়। চাবলগীয়া হয়। আমি চাই বৈ ওলাই মেলি আহিলোঁ। আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যদি ভিডিঅ'টো চাই ভাল লাগিলে লাইক এটা কৰি দিব আৰু কমেণ্ট কৰিব নাপায়। ভিডিঅ'টো সম্পূৰ্ণ চোৱাৰ বাবে বহুত বহুত ধন্যবাদ।